নমস্কাৰ বন্ধু, ওয়েলকাম টু ৰোমান্স আপডেট। আজি আপোনালোকক লৈ যাম কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ অগৰাতলি বনাঞ্চললৈ। আৰু ইতিমধ্যে আমাৰ টিম ৰেডি হৈ গৈছে। 5th কাজিৰঙা নেশ্যনেল পাৰ্কৰ যি বাৰ্ড ফেষ্টিভেল আছে আৰু বাৰ্ড কাউণ্টিঙৰ যি প্ৰগ্ৰেম আছে ইতিমধ্যে আৰম্ভ হৈছে। ৰাতিপুৱাৰ পৰা আৰম্ভ হৈছে। ৰাইজ একদম টিপটপকৈ ৰেডি হৈ গৈছে। হাই টিপটপকৈ ৰেডি হৈ আছে। আমি মানে যাম আৰু এতিয়া কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ ভিতৰ ভাগলৈ যাম। মানে অগৰাতলিত মেইনলি আমি যাম। আৰু অগৰাতলিত যি বাৰ্ড চেঞ্চাছ হৈছে ৰাতিপুৱাৰ পৰা কৈছোঁ, আমাৰ সতীৰ্থ সকলো পিনে ওলাইছে। আৰু মেইন হেণ্ডচাম এইফালে টিপটপকৈ হেণ্ডচাম, মানে এটাই হেণ্ডচাম নহয়, আজি ঢেৰ হেণ্ডচাম লৈ আহিছোঁ। কি মোলৈ বা বঢ়িয়া, থেংক ইউ। মোলৈ নে কালৈ? পিন্ধাই দিয়া। এইটো হেপী নিউ ইয়েৰৰ গিফ্ট দি দিছে, গতিকে পাছত লৈ ল'ব পাৰে, ঠিকান নাই, আপোনাৰ সাক্ষী আছে। আৰু এয়া উত্তম ককাইদেউ আছে। উত্তম ককাইদেউ আমাৰ টিম লিডাৰ হিচাপে ওলাইছে। এইটো হৈছে ডাইৰেক্টৰ অফিচ কাজিৰঙা নেশ্যনেল পাৰ্ক আৰু বাঘ্য প্ৰকল্পৰ ত্ৰিনয়ন, ভগৱান শিৱ আৰু চব মাধৱ সুদীপ্ত একদম টিপটপকৈ পানীকা। আজি নিজৰ মোবাইলত নহয়, আজি মানে ধামাকা এটা হ'বলৈ গৈ আছে। খানা পিনা হ'বনে নাই জানো? খানা পিনা হ'বনে? পেডিচিটত কেম্পত ৰেডি কৰিছে ন? আমি যাম মানে আজি কলিতা দা আহি গ'ল যেতিয়া আমাৰ যাত্ৰা আৰম্ভ হৈ যাব। ৱেলকাম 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 ৱেলকাম। ঠিক আছে। এই মাইনাটো একদম মানে ড্ৰেছতে আছে, হৈছিলে ন? আছে। নমস্কাৰ ককাইদেউ। নমস্কাৰ। আমি কিমান ভিতৰলৈকে যাব পাৰিম? এতিয়া আচলতে ডিপেণ্ড কৰিব, তাত য'ত ৱেটলেণ্ড আছে তাতে আছে। ভিতৰতো বহুত ভিতৰতে হৈ থাকিব, কিন্তু ইতিমধ্যে প্ৰায় হৈছেই, আহিব গৈছে। গতিকে আমাৰ কথাটো হ'ব মানে ক'ত আমি ইনুমাৰেটৰ পাওঁ, তেওঁলোকে কেনেকৈ গণনাকাৰীক পাৰে। চহলা বিলতে আটাইতকৈ ভাল, তাত কেইবাটাও টিম কাম কৰি আছে। আৰু টাইমো লাগিব, যথেষ্ট জলচৰ পক্ষী তাত আছে চহলা বিলত। গতিকে চহলা বিলৰ আশে পাশে ইনুমাৰেটৰসকলক গণনাকাৰী। আমি ভিডিঅ' আৰম্ভ কৰিছোঁ আৰু আপোনালোকে চাই থাকক, ভিডিঅ'টো শেষলৈকে স্কিপ নকৰিব, যিহেতু আজি মানে আনকমন এটা ভিডিঅ', যিটো ভিডিঅ' আচলতে ৰেয়াৰ। ভিতৰ ভাগলৈ সকলোৱে যাব নোৱাৰে, যদিও আপোনালোকে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান ভিতৰ ভাগলৈ কেতিয়াবা গৈছে, জীপ চাফাৰী বা এলিফেণ্ট চাফাৰী কৰিছে, কিন্তু তেনেকুৱা ধৰণৰ আজি নহয়। আজি আমি আপোনালোকে নোযোৱা ঠাইলৈ আমি যাম, যিহেতুকে আমি যাত্ৰা আৰম্ভ কৰিম। চাই থাকক ভিডিঅ'টো শেষলৈকে। ঠিক আছে, থেংক ইউ। বাই বাই। মোক এৰিয়ে যাম বুলি ভাবিছিলে ন? বাই বাই নহয়, গৈ আছোঁ। যাত্ৰা আৰম্ভ হৈছে। ঠিক আছে, কাজিৰঙা ভিতৰলৈ ৰাইজ গৈ আছে আৰু আমি এখন গাড়ীতে যাম। খানা পিনাও হ'ব আৰু তামাম কিবা কিবি হ'ব। সেই সকলোবোৰ চাবৰ কাৰণে আপোনালোকে চাব লাগিব ভিডিঅ'টো শেষলৈকে। আমাৰ এয়া ককাইদেউ একদম মেইন পাইলটত আছে। মাজে মাজে ময়ো চলাম, কি জান ঠিকান নাই, মোকো পাৰিলে দিব দেই। টিপটপকৈ বা কৃষ্ণ ভগৱান। দাদা বাই বাই। ভোগালী বিহু আহি আছে, ভোগালীৰ আনন্দৰ কথা আছে আৰু পথাৰ এয়া উদং হৈছে। আৰু কিছুদিনৰ পাছতে বাটে পোৱালি দিব মানে ৰাস্তা যেনি তেনি হ'ব, শুকান। এতিয়া খৰালি বতৰত আমি এতিয়া কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ অগৰাতলি বনাঞ্চলৰ যি কাৰ্যালয় আছে, বনাঞ্চলিক বিষয়াৰ কাৰ্যালয়, তালৈ যাম। তাতে আচলতে অনুষ্ঠিত হৈছে 5ম কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ যি পক্ষী গণনা আৰু পক্ষী মহোৎসৱ, আৰু তাৰ লগত সংগতি ৰাখিয়ে আচলতে বাৰ্ড কাউণ্টিং প্ৰগ্ৰেম আৰম্ভ হৈছে পুৱা ভাগৰ পৰা। এই সকলোবোৰ কথা জানিবৰ কাৰণে আপোনালোকে চাব লাগিব ভিডিঅ'টো শেষলৈকে। আৰু যিসকলে প্ৰথমে চাইছে, আগতে ছাবস্ক্ৰাইব কৰা নাই, তেনেহ'লে ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো টিপি দিব। আমি অগৰাতলি বনাঞ্চলৰ যি মূল গেট আছে, এই মূল গেট পাম। আৰু মোৰ লগত যিগৰাকী ককাইদেউ আহিছে, ককাইদেউ আপোনাৰ ভাল নামটো কি ককাইদেউ? ধন প্ৰসাদ শৰ্মা। আপুনি কিমান দিনৰ পৰা এই ধৰক জিপচিৰ লগত জড়িত হৈ আছে, মানে জীপ চাফাৰীৰ লগত? 12 বছৰমান হ'ব ন? এতিয়া চৰাই তৰাইবোৰ নাম আপুনি জানেনে? মেক্সিমামৰ জানে ন? কিমান বিধমান আছে আন্দাজ? আপোনাৰ 500তকৈ ওপৰত হ'ব। 521 বুলি কালি আমি অকণমানকৈ গম পাইছিলোঁ। আমি এয়া অগৰাতলি বনাঞ্চলিক বিষয়াৰ কাৰ্যালয় পাইছোঁহি। ইয়াৰ পৰাই আমি
ভিতৰ ভাগলৈ যাম। এই ঠাইতে অনুষ্ঠিত হৈছে ৫ম কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ যি বাৰ্ড ফেষ্টিভেলৰ অনুষ্ঠান ইয়াত অনুষ্ঠিত হৈছে। এইটো মানে যিমানবাৰ গৈছোঁ বাঘ এবাৰো ওচৰৰ পৰা দেখা নাই, সেইটো কাৰণে ভাবিছোঁ আজি ভগৱানৰ কৃপাত মানে বাঘ দেখিলে হয় ন মাধৱ? তিনায়ন কি লাইভ বাঘ দেখা নাই? লাইভ বাঘ দেখা নাই, পিঞ্জৰাত দেখিছা? কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত নাই দেখা। মোৰো একেই, ময়ো দেখা নাই মানে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত ময়ো বাঘ মানে একদম মানে প্ৰত্যক্ষ কৰা নাই। যিমানবাৰ গৈছোঁ বাঘ এই বাঘটো দেখিবলৈ বাকী আছে। গড়টো ওচৰৰ পৰা দেখিছোঁ, বাঘো দেখিছা নেকি? নেগুৰে কাণ খোজে। বাঘে কিন্তু ইয়াক একদম মৰম কৰি থৈ গৈছিলে। যিসকলে চিনি পায় ভাস্কৰ ৰাজখোৱা মাইনা, ইয়াক বাঘে নহয় কি গড়ে, ভাস্কৰ জ্যোতি ৰাজখোৱা গড়ে মানে চেলেকি গৈছিলে, মৰম কৰি গৈছিলে। সেই মৰম এতিয়াও পাহৰিব পৰা নাই। গড়ে কামোৰে নেকি? চেলেকেহে কামোৰে। দেখাই দিব নোৱাৰি, য'ত ত'ত কামুৰিলে ইয়াক। ভাগ্য ভাল যেনিবা একেবাৰে মানে ইমানকণ বাকী আছে, একদম মানে বৰ্ডাৰৰ পৰা ঘূৰি গ'ল। অলপ দিগদাৰী হ'ল না। হয় নেকি? ঠিক আছে, অফ কেমেৰাত। নমস্কাৰ, এইজন এজন আহিছে। ছাৰ নমস্কাৰ। নমস্কাৰ। বলক যাওঁ, বলক। এজন বনকৰ্মী আমাৰ গাড়ীত লৈ লৈছোঁ। মানে কি আৰু হ'লে মানে ভাল আৰু। তুমি থাকিলেও ভয় নালাগে বাৰু, এইজন থাকিলে আৰু অকণমান বেছি ভয় নালাগে। টিপটপকে শ্বটগান। ঠিক আছে ভিউৱাৰ, চাই থাকক ভিডিঅ'টো শেষলৈকে। আমি যাত্ৰা আৰম্ভ কৰিছোঁ অন্তভাগলৈ, মানে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান অগ্ৰাতলী ভিতৰ ভাগলৈ, যিবোৰলৈ আপোনালোকে জীপ চাফাৰী হওক বা এলিফেণ্ট চাফাৰী কৰিলেও আপোনালোকে চাবলৈ নাপায়। এনেকুৱা বিৰল ঠাই এডোখৰলৈ আমি গৈ আছোঁ। ৱেলকাম টু কাজিৰঙা নেশ্যনেল পাৰ্ক। এই অগ্ৰাতলী অঞ্চললৈ সোমাই যোৱা পথত এয়া তোৰণ ভাগ আদৰণি জনাইছে। কিং কবৰা হিবিৰিয়া, এইফালে চেক গেট, এইখিতে আপোনালোকক কওঁ, এই যে এইটো কিং কবৰা হিবিটো দেখিছে, ইয়াত যিমানসকল বনকৰ্মী আছে সকলো মহিলা। চেৰাগুলি বুলি কৈ নিব। ইয়াত কিমান ৰাউণ্ড থাকে? আপোনাৰ ইয়াতে ইয়াৰ পৰা ইয়ালৈকে 8টা গুলি সোমায়, কিন্তু আমি 8টা বেছি নকৰোঁ। আমি 5টা বা 4টা জানিলে মানে কি হৈ যায়। চেৰাগুলি এইটো মানে কি মানে ফাইং কৰে যে এই সৰু বলটো নিচিনা নিচিনা এইবিলাক, এইটো মানে বস্তু মেল খাই গুচি যায়। এইটো ভয় খুৱাবৰ কাৰণে এই বস্তুটো যে লক্ষণ দেখাব নহয়, এই বস্তুটো ওলাই গুচি যায়, বলবিলাক মেল খাই যায়। এইখন চহলা। ইয়াতে দেশ বিদেশৰ বহু চৰাই, পৰিভ্ৰমী চৰাই ইয়ালৈ আহে। আৰু একদম ওচৰৰ পৰা আমাক যোনী চাইছে। ছাৰ গুড মৰ্ণিং। এয়া আমাৰ বনাঞ্চলিক বিষয়া ছাৰ। এইকেইটা দেওহাঁহ ন? ৰাজহাঁহ, বাৰ হেডেড। চহলা ৱাচ টাৱাৰ। নোসোমাই নহয়, টাইম লাগি যায়। গাড়ী ৰাখিব লাগে, ইয়াত পাইপ লগাব লাগে, সেইকাৰণে ফাই লৈ গুচি যায়। দেখি পেলাইছে
জোপা আছিলে এই জোপাত বাঘে আঁচুৰে মানে নখ চফা কৰিবৰ কাৰণে কৰে ন এই গছজোপাৰ নাম হৈছে উৰিয়াম গছ সকলো গছতে নকৰে উৰিয়াম গছত আহি বাঘে পৰিষ্কাৰ কৰে নখ এইটো আৰম্ভ হৈছে এই জোপা এইটো হৈছে একে নেকি অথনি পোৱাটো ন এইটো কোনবিধ চৰাই এইটো বাৰ্ড হেডেড গ্ৰীচ ৰাজহাঁহ যে দেখিছে মানে যিবোৰ মানে গোবৰ দেখিছে মল দেখিছে এয়া হৈছে মানে গড়ৰ গোবৰ মানে গৰুৰ গোবৰ নহয় আকৌ গড়ৰ মানে একে ঠাইতে তেওঁলোকে হগাৰ এটা হেৰি আছে মানে পৰম্পৰা আছে একে ঠাইতে হাগে ন এইজনেহে ভালকে জানিব একে ঠাইতে হাগে হয় মানে এজেগাতে হাগি থাকে আৰু এজেগাতে হাগি থাকে বেলেগ জন্তু নিচিনা নহয় য'ত হাগিব যে সেইটো এক জেগাতে হাগে আৰু এক জেগাতে হেৰি কৰে মানুহৰ নিচিনাই হৈছে মানে সিহঁতি লেট্ৰিনত হগা নিচিনাকৈ একেটা ঠাইতে হাগে অপেন লেট্ৰিন আৰু অপেন লেট্ৰিনৰ কাৰণে আমাৰ যেনিবা বন্ধ থাকে সিহঁতৰ এই শালি কিনাৰতে দিছে গাড়ীৰ পৰা নামিব নোৱাৰি মানে ৰেষ্ট্ৰিকশ্যন আছে সেইকাৰণে কিছু বানপানীয়ে তাণ্ডৱ চলোৱা এটা মানে হেৰি পৰিৱেশ এতিয়াও দেখা পোৱা যায় এতিয়াহে খৰালি বাৰিষা ইয়াত আমি আহিব নোৱাৰোঁ ইয়াত পানী মানে আমাৰ নিচিনা দুটা মানুহ ডুব যাব ন দুটা মানুহ ডুব যাব এয়া ভাঙিলে একে জেগাতে গড় আছিল এইখন কি বিল কয় এইডোখৰ ৰঙা মটৰীয়া বিল এইয়া দূৰে আছে অকণমান মোবাইলত দিগদাৰ হয় এইটো 1 2 3 4 5 6টা গড় একেলগে আছে আগতো আছে মই জুম কৰি অকণমান লোৱা এইকেইটা বাঘে পহুটো খায় বেয়া জীৱ জন্তু খায় একেলগে আছে এতিয়া মানুহৰ জীৱন ভয় থাকে যে এতিয়া নাখনটো পাল্টি মাৰি দিয়ে আমি নাওৰ পৰা থাকিব লাগে একেলগে থাকিব গোটাকেইটা লাগে আপুনি যিমান দুশ্মন নহওক কেলে এইটো হাইলেণ্ড এইটো মই মানে ইয়াত কপি দিব হিন্দু খুলিলে বা ইমান ধুনীয়া বঢ়িয়া আমাৰ ঘৰৰ ওচৰতে টপকে গান এটা গোৱা কাজিৰঙা বৰ ধুনীয়া কপিৰাইট লাগি যাব তুমি দিলে সোমাই যায় ভিতৰ ফালে ন পানী চাইডে থাকিব জানুৱাৰবোৰ এতিয়া মানে আমাৰ অকণমান দেৰি হ'ল এতিয়া নেদেখে কুঁৱলী পৰিলেও নেদেখে লাকো ভাল হ'ব লাগিব আমি লাক বেয়া মই গা ধুইছিলোঁ কিন্তু আজি কেলৈ জানো দেখা নাই এয়া গছত ধূলি এই চৰাই নহয় ঈগল হয় এইয়া কাজিয়া লাগিছে মাছ লৈ খাপ তাৰ ওচৰত এটা মাছৰ খাপ খোৱা ঈগল চৰাই মাই গড কি ধুনীয়া এইখিনি মজাকে লাগিছিলে কাজিয়া একদম এই তাৰ ওচৰতে আছে মাছটো মানে এইফালে আছে এইফালতো আছে সেইকাৰণে পুৰা লাগে আহক কি চৰাই এইটো
এই অঁ কালাৰ চেঞ্জ হৈছে কি নাম হক হক ইগল চেঞ্জেবল হক ইগল সুদীপ্তই তুলিলেহে তোলা আৰু সুদীপ্ত পানিকা কেমেৰা লৈ আহিছে না আমাক মাৰিলে লৈ আহিছে আমি ভিতৰলৈ সোমাই সোমাই গৈ আছোঁ কিন্তু জানুৱাৰ দেখিবলৈ পোৱা নাই আজি আচলতে এইমটো আমাৰ চৰাই চোৱা সেইকাৰণে চৰাই যোনবোৰ অঞ্চলত থাকে সেইবোৰ অঞ্চললৈ আমি আজি ঘূৰিছোঁ যিহেতু পক্ষী গণনাৰ পৰিৱেশ এটা আছে পক্ষী গণনাকাৰী দল আচলতে যেনি তেনি আছে সেইসকলৰ লগত আমি কথা পাতিম অকণমান দেৰিকৈ আমি একদম ভিতৰ ভাগৰ এই ৰঙামটৰীয়া কেম্প পাইছোঁহি আৰ্মিয়ে ব্ৰিজ ইয়াত দিব নি অঁ আৰ্মিয়ে এখন ব্ৰিজ দিব ইয়াত হেংগিং ব্ৰিজ মানে যে আপোনাৰ বাৰিষাত বাৰীবিলাক ভাঙি উঠি ওপৰ যাব আৰু আকৌ দৌৰ আছে অঁ ৰাস্তাটো কিমান দ লাগিছে আমাৰ দ্বিতীয়খন জিপচি এতিয়া সুদীপ্ত আহি আছে তিনৰ আহি আছে মাধৱ আহি আছে আৰু ভৱানন্দ কলিতা অকণমান ভিতৰত আছে সেইকাৰণে ভিতৰত অকণমান জুম কৰি দেখুওৱা কলিতাক এইয়া কলিতা ভিতৰত একদম বাকীসকলে আমাৰ সতীৰ্থ সকলো আহিছে আমি একদম ভিতৰ ভাগত আছোঁ যিটো ঠাইত আচলতে টুৰিষ্টসকল আহিবলৈ নাপায় বা আমিও যদি টুৰিষ্ট হৈ আহোঁ তেনেহ'লে আমিও আহিবলৈ নাপাম আৰু কাষতে আছে ৰঙামটৰীয়া কেম্প আৰু এই ঠাইডোখৰ বিৰাট মানে আনকমন এটা হেবিটেট আছে গছ গছনি ভেৰাইটিজ মানে আছে বিভিন্ন প্ৰজাতিৰ ঘাঁহ বন তাৰপিছত গছ গছনি আছে এখন বানপানী সময়ত এইবোৰ চব লৈ যায় উঠুৱাই এইটো গ্ৰাছলেণ্ড মানে বিভিন্ন জীৱ জন্তুৰ বাবে ইয়াৰ হেবিটেটখিনি বিভিন্ন প্ৰকাৰৰ হয় গ্ৰাছলেণ্ড আছে উডলেণ্ড আছে উডলেণ্ড আছে গ্ৰাছলেণ্ড আছে নহয় এইবোৰ যাও আছে এইফালে যাও বন এইফালে আছে যাও বন আৰু এইটো বেত গছো আছে অলপ অলপ ন বেত গছো আছে ইকৰা আছে লগত ইকৰা আছে লগত ব্ৰহ্মপুত্ৰ তাত চাপিছ ব্ৰহ্মপুত্ৰত দলিয়াই দিলে জাল দলিয়াই দিলেহে হ'ব ৰজা আহিছোঁ ধৰিম বাঘ নোলালে হয় এনেই কৈছোঁহে চাবলৈ পালে ভাল বুলি কিন্তু মুখৰ আগত ওলাই গ'লে আগুনে মূৰটো লাগি যাব হ'ব ধান খোজোৱা নাই বাঘৰ নে জেৰে সাজ কৰে আপদ চুচুৱাই নল'বা আমি দুপৰীয়া আমাৰ পুৰণা গাঁৱত মৰিয়া হোলাত একদম নদীৰ কাষত যে পাকটোনে পৰি আছে গছৰ তলত তাতে পেটটো গৰু চাব যাওঁ যে তাতে একদম মূৰটো থৈ পুৰা সপোন দেখোঁতে যেতিয়া সপোন দেখা তেতিয়া সপোনত মানে সেই কাণ খোজে এইটো বাঘৰ ন বাঘটো মৰিছে আঁচু মাৰিছে এইটো সৰু হয় আৰু সৰু পোৱালি হয় একদম ওপৰলৈকে মাৰিছে দেখা নাই একদম ওপৰলৈকে আগ মাৰিছে উঠি যাব পাৰে নেকি সিহঁতি বাঘবোৰ
মই কেমেৰাত গৈ আহা কি কিবা হয় জানো হয় এই নহয় বতাহ নহয় নহয় নহ'লে আগলৈকে চাই থাকিব সেই গাড়ীখনৰ শব্দ নহয় সেই ঔটেঙা কেইটামান পৰি আছে ঔটেঙা এই ঔটেঙা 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 ব্ৰহ্মপুত্ৰ আমি ব্ৰহ্মপুত্ৰৰ পাৰে পাৰে গৈ থকা নিচিনা হৈছে আমাৰ বাওঁহাতে আছে ব্ৰহ্মপুত্ৰখন এই লাগি আছে না কাষতে লাগি আছে এইয়া একদম ব্ৰহ্মপুত্ৰ পাৰ পাই গ'লো সেয়া এইয়া ব্ৰহ্মপুত্ৰ ৱাও অগৰাতলী বনাঞ্চলৰ ভিতৰ ভাগৰ এয়া অন্তিম পাৰ্ট মানে শেষৰ ব্ৰহ্মপুত্ৰ এয়া ব্ৰহ্মপুত্ৰৰ পাৰত আমি আছোঁ এয়া ব্ৰহ্মপুত্ৰ এয়া চনকলি এইফালে চব আমাক দেখুৱাই দিছোঁ ধুনীয়া পৰিৱেশ এটা এয়া টিপটপকৈ ব্ৰহ্মপুত্ৰ নমস্কাৰ সেৱা জনাইছোঁ ব্ৰহ্মপুত্ৰক কোনফালে আছে এইফালে ভিতৰলৈ আহিলে ইয়াত দেখা পায় আমি সিবাৰ বাৰিষাত এইফালে পাৰে পাৰে গৈছিলোঁ সেইটো ভিডিঅ' আপোনালোক তোমাৰ কামতে আহিব ৰিজলত থৈ দিবা দিবা অৱশ্যে গৰাখহনীয়ে অলপমান অনিষ্ট কৰিছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ ইয়াৰ গৰাখহনীয়া মই অলপকৈ দেখুৱাই দিছোঁ কিন্তু সিটোৰ নিয়ম এইফালে খহাব আৰু সেইফালে সংযোগ হ'ব এডিশ্যনবোৰ আছে তেনেকৈ এডিশ্যনবোৰ হৈ থাকিব মহাবাহুৰ ব্ৰহ্মপুত্ৰৰ পাৰত ভিতৰেদি আহি পেলাই অগৰাতলী ৰেঞ্জৰ ভিতৰেদি আহি আমি ইয়াৰ পৰিৱেশটো অকণমানকৈ আপোনালোকলৈ শ্বেয়াৰ কৰি দিছোঁ সুন্দৰ ঠাই টিপটপকৈ বুজিছেনে ঠিক আছে আমি ইয়াতে থাকিবলৈ মন যায় মানে ইয়াৰ পৰা যাওঁ নালাগে নালাগে ইয়াত থাকিবলৈ মানে ৰাতি নোৱাৰিম বাৰু দিনত কিন্তু যাবলৈ মন যোৱা নাই কি পহু বৰ ঢেৰ আছে আমাকে চাই আছে হেপ্পী নিউ ইয়েৰ মাকলুং কেম্পৰ অঞ্চল এইটো এইটো নতুনকৈ বনাইছে ৰাস্তা বালিময় ধূলিময় একদম পূৰা বগা হৈ বৰষুণ এজাকমান দিলে আচলতে আৰু ধুনীয়াকৈ ঘাঁহবোৰ তেতিয়া ওলাই গ'লহেঁতেন ন গছবোৰ কি এই গছকেইটা তৰা পাত তৰা গছ তৰা টোপোলা ভাত অঁ বান্ধে টোপোলা ভাত লৈ যাওঁ বিহু আহি আছে এইটো মাকলুং বন শিবিৰ আমাকে বাট চাই আছে সেই পাৰ হৈ গ'ল বনৰীয়া গাহৰি এটা দেখিলোঁ
এই হাতী বাবা বাবা নমস্কাৰ বাবা নমস্কাৰ দুজনা আছে পোৱালি আছে টাইগাৰ দেখিলে আৰু হয় নাই আৰু নালাগে নালাগে আমি আৰু এটা কেম্প পালোঁ এইটো কেম্প কি মৌপাৰা কেম্প মৌপাৰা ঘূৰি আহি আমি চহলা বিল পালোঁ আৰু এইটো কেম্পটো হ'ব তুৰণি ভিবি মাই গড এইয়া বিলৰ পাৰত আছে চেঞ্চাছ কৰাও বহুত যোৱাবাৰ আগতে এইখিনি ৰুম আছিলে হাতীকেইটা পাৰ হ'ব যিসকল দল আছে যিসকলে চেঞ্চাছ কৰিছিলে পাৰ্ট চেঞ্চাছ তাৰ দল ইয়াত চেঞ্চাছকাৰী দল পক্ষী গণনাৰ ইয়াত দল আহিছে তেওঁলোকে পুৱাৰে পৰা একদম পুৱতি নিশাৰ পৰাই কৰি আহিছে কোন কলেজৰ CNB অঁ CNB কলেজৰ আহিছে আগতে বাঢ়িছে নেকি বাৰু অলপ কমিছে তুলনামূলক মাইগ্ৰেটৰীটো কমাইছে মাইগ্ৰেটৰীখিনিয়ে কম আহিছে মানে কিন্তু এইটোও নহয় যে মানে কি হয় কোনোবা এটা এৰিয়াত ধৰক এইটো চাইডে থাকিব পাৰে এইটো চাইডে থাকিব পাৰে প্ৰায় আমাৰ 500-600 মান পাইছিলে চাবলৈ দিছিলে কিন্তু মষ্ট প্ৰবেবলি সেইটো পাৰে পাব পাৰে আৰু বেছি আৰু কি পালোঁ আমি হেৰি পিনটেল ডাক গেডৱেল আৰু উইজন আৰু লগতে কমন টিল এইখিনি চব বাহিৰৰ পৰাই আহে পৰিভূমি পক্ষী আৰু এইখিনিয়ে অলপ বেছিকৈ পাইছোঁ বাকীখিনি কম সংখ্যক নতুন কিবা বেলেগ প্ৰজাতি পাইছে তেনেকুৱা প্ৰজাতি নাই বহাৰ সম্ভাৱনাটো মই দেখা নাই তেনেকুৱা কমিছেহে তুলনামূলকভাৱে কমিছে আগতকৈ বাহনা কলেজ আৰু তেওঁ ঘৰত তিয়ক আৰু এগৰাকী আহিছে আমাৰ CNB কলেজৰ বিকাশত আৰু JDSG কলেজ বিকাশত কেনেকুৱা লাগিলে ক'ৰ পৰা আহিছে তোমালোক বোকাখাটৰ ন CNB কোন হেৰি ইয়াৰৰ CNB নহয় জানো কোনটো চেমিষ্টাৰৰ ফাৰ্ষ্ট চেমিষ্টাৰ ন আৰু এইজন আহিছে আমাৰ হেৰিৰ পৰা বাহানাৰ পৰা কোন চেমিষ্টাৰ ছেকেণ্ড চেমিষ্টাৰ অঁ কেনেকুৱা অভিজ্ঞতা এবাৰ ফাৰ্ষ্ট টাইম আছিলে ভাল লাগিছে চ' আমাৰ গাইডজনো ভাল আছিলে বহুত শিকিলোঁ অঁ ভাল লাগিল আগতে এনেই পিকনিক বুলিয়ে বা ফুৰিবলৈ বুলি আহিছিলা নাই আগতে ফুৰিবলৈ বুলিয়ে আহিছিলোঁ বাট এবাৰ এনেকৈ কণ্ট্ৰিবিউট কৰিলোঁ আৰু অলপ চৰাইৰ কাৰণে কনজাৰ্ভেশ্যন কৰিবৰ কাৰণে বঢ়িয়া ঠিক আছে ভিউৱাৰ্ছ আমি আমাৰ কলেজৰ JDSG কলেজৰ ন অঁ ঠিক আছে কেনেকুৱা লাগিলে ভাল লাগিলে খুবেই ভাল লাগিলে আমি আহিছোঁ আগতেও মানে ভিতৰলৈ অহা নাই বাহিৰলৈ আহিছোঁ ভাল লাগিছে এবাৰ লগাই মোৰ থাৰ্ড টাইম বা বঢ়িয়া ঠিক আছে দেই আৰু এতিয়া বগৰী কেইটামান খাই ল'ব পাৰিলে মানে মনটো মানে খুলুচা হৈ যায় আমি ভাত খাবলৈ আমাক দিছে হেৰিত পেডিচেটত ভাত খামগৈ ভাত খোৱাৰ আগত অলপমান টেঙা বগৰী পকিছে নাই হা বগৰী দিয়া ভাত খোৱা বগৰী এটা দিয়া কি কৰিলে পকি যাব খাই দিলে পকি যাব অঁ কোনটো কিয় নাপাম নহয় অঁ দিয়কচোন বগৰী এটা খাই ল'লে মানে কাজিৰঙাৰ ভিতৰৰ বগৰী এই বছৰ প্ৰথমবাৰ বগৰী খাম এইটো মজা হৰিলেনে নাই হৰা এইটো মস্ত এইটো মোৰ ভাগৰ দেই এইটো মোৰ এইটো নাই হৰা কেচ কোনটো এইটো বঢ়িয়া থেংক ইউ দেই এটা কেঁচা খাম এটা পকা খাম অঁ এক যাই মাৰি দিলে মানে হৰি গ'লহেঁতেন বগৰী চুঙাত দি পেলাই খাই ভাল লাগিলেহেঁতেন দিয়া এটা বগৰী দিয়া কি দেই এই চন্দন অঁ এটা দিয়া টেঙানে মিঠা খাই চাওঁ দিয়া বৰা দাদা কোন জেগা আপোনাৰ
মোৰ ঘৰ গোলাঘাট মেৰাপানী। কেনেকুৱা মানে আপোনাৰ কিমান বছৰ হ'ল ইয়াত? মোৰ ইয়াত আপোনাৰ 8 বছৰমান চলি আছে 8 বছৰ বৰ্তমান। আৰু এতিয়া ভোগালী বিহু আহি আছে। ভোগালী বিহু আহি আছে, ভোগালী বিহু আমি ইয়াতে উদযাপন কৰিম। আপোনাৰ ডিউটিও কৰিব লাগিব আৰু ভোগালী বিহু উদযাপন কৰিব লাগিব ইয়াতে। বিহুৰ টাইমত ছুটি তেনেকৈ নিদিয়ে। ঘৰত কোন কোন আছে? ঘৰত মই ল'ৰা এটাই, হয়, মা আছে, দেউতা আছে আৰু বিয়া পাতিলোঁ মেৰাপানী ইছলামপুৰ। ঠিক আছে দিয়ক। ঠিক আছে, থেংক ইউ। ঠিক আছে বিৰাজ, আমি বগৰী চগৰী খালোঁ। এইটো টুৰণি কেম্প দাদা ইয়াতে নি? অঁ, টুৰণি কেম্পত আমি বগৰী চগৰী খাই ল'লোঁ টিপ টপকৈ। তাৰপিছত এইটো মোৰ ৰোমাঞ্চ আপডেট বুলি ইউটিউব চেনেল আছে আৰু ৰোমান বৰুৱা বুলি পেজ এটা আছে, তাত চাব। কন্দলি নমস্কাৰ, কি কি দেখিলে টুৰণি কেম্প? হৰিণাৰ পৰিমাণটো বেছি, হৰিণা বেছিকৈ দেখিলোঁ, চৰাই অলপমান কিছু দেখিলোঁ, কাছ দেখিলোঁ। কাছ ভাল লাগিলে, বঢ়িয়া। আমাৰ জ্যেষ্ঠ কলিতাদাৰ পৰা অকণমানকৈ জানি ল'ম ফিনিচিঙত সামৰণি পৰিব। কেনেকুৱা লাগিলে? খুব ভাল লাগিলে। জীৱ জন্তুও দেখিলোঁ আজি। কাজিৰঙালৈ সোমাই মানে আচলতে আমনি নালাগে। মই বহুতবাৰ আহিছোঁ, কিন্তু আহিলে মানে প্ৰতিবাৰ এটা নতুনত্ব পাওঁ। ভাল লাগিছে বাৰু। কিবা কিবি পহু বা গঁড় এইবিলাক বিভিন্ন পক্ষী দেখা পালোঁ। আৰু এতিয়া অলপতে এজন গণনাকাৰীকো লগ পালোঁ। ভাল লাগিছে আজি পক্ষী গণনা দিনটো। ইয়ালৈ আহিলে ভিউৱাৰ্ছ যাবলৈ মন নাযায়, থাকিবলৈতো নোৱাৰি বাৰু, তথাপিতো যাবই লাগিব। ভাস্কৰ থাকিবা নি? তোমাৰ চিনাকি গঁড়টো পালা নি? নাই, এইবিলাক ক'ৰবাত সোমাই আছে। মই হেৰিত লৈ লৈছোঁ। হে নাম্বাৰটো? অঁ, মই বোলো গঁড়টোৰ নাম্বাৰ লৈ লৈছা যাব পাৰি ন? গড়ৰ বিচৰণ ভূমি তোমাৰ লগত থকাটো আছে নি ইয়াত? মাজতো অঁ, টকীয়া চাই গম পাইছোঁ। ৰজা গাঁৱত সেই মানে মানুহ এজন আছিলে, এটা হেৰি লাগিলে। আগতে আমি ডিউটি আহিছিলোঁ সন্ধিয়া সময়ত। আহোঁতে আমাৰ লগত মই আৰু আমি 4জন আছিলোঁ, 3টা বেটেলিয়ান আৰু মই। এতিয়া মানে বাৰিষাৰ দিনে আমি হাতত পিন্ধি আছিলোঁ আমি গোটেইকেইটাই। ডিউটি আহোঁতে সেইকেইটা মানে ঘূৰি ঘৰ এটা আছিলে, আমি দেখাই নাই। তাৰপিছতে গপে চোচা ল'লে, পাছতে আপোনাৰ এচলাৰ গুৰি ফুটিলে 30 যায়, মই ফুটালোঁ 15 যায়। 15 যায়, তথাপি গড়টো হেঁকেত নাই। লাষ্টত যেতিয়া মানে আপোনাৰ এই মানে মাটি মাৰিলে মুখ লাগি গ'ল বোকাখিনি, এতিয়া গড়টো পলাই দিলে। হ'লে এইটো আমি স্পটেড গোটেইকেইটা কোনোবাটা মৰি থাকিলে এইদিনা। সেইটো জীৱনত মানে কাজিৰঙাত মোৰ চাকৰি লাইফত প্ৰথম ডাঙৰ ঘটনা হৈছিল। মই বাচি আহিছোঁ মুঠতে। বাচিবৰ কাৰণে কোনখিনিত পেলাই থৈছে? কালভাৰ ইয়াতে এটা কাগজ মানে খেদাই আহিলে মানে কালভাৰত সোমাই দিলেহে বাচিব, নহ'লে বচাৰ উপায় নাই। মানে গড়টো সোমাব নোৱাৰে। এইখিনিত আছে কালভাৰটো, ইয়াত এটা আছে, মুকলি এৰিয়াটো মুকলি এৰিয়া, বহুত দূৰৰ পৰা খেদি পলাবলৈ জেগা নাই, সেইকাৰণে এইটো কালভাৰ নলয় বুলি। এইটো কালভাৰ সোমালেহে বাচিব। এইটো বচাৰ উপায় কালভাৰ। তুমিহে কালভাৰটো নাপালা তেতিয়া। বাগানৰ মূৰত কালভাৰ নাপালা, ট্ৰেইন বিচাৰিব লাগিব। এই জাক, অঁ ইয়াত জাক জাক আছে চহলাৰ পাৰত। ঘৰ যেনহে লাগিছে। পোনে পোনে গড় দুটা, খেদা খেদি গড় ন? মই তেনেকৈ এবাৰ এই বাচিছোঁ। এইটো কি কেম্প? এইটো কি কেম্প ক'লে দাদা? আপোনাৰ ধুবা কেম্প দাদা। ধুবা এইটোৱে লাষ্ট নেকি নে আৰু আছে? কিং কবৰাত শেষ হ'ব। অঁ, কিং কবৰাত শেষ হ'ব। এইটো ধুবা কেম্প। ধুবা একদম কেম্পৰ কাষতে আছে। এই জাক জাক পুহিবলৈ লৈ যাব পাৰা। সিহঁতৰ মানে আপোনাক গম পাইছে নাই, বহুত কমজুৰি সিহঁতৰ। সেইকাৰণে আমি যে চকু বান্ধি দিওঁ, মানে চাপত মানুহ বেছি থাকিলে বেছি আঁতৰতে মৰি থাকিব। ঢাকি দিয়ে ন? আৰু এই নখবিলাক যে আছে, এইটো নখবিলাক বুলেটৰ নিচিনা, মানে লাগিলে পুৰা ফালি দিব একদম।
আমি মাথাউৰি পাবহি হৈ গ'ল মানে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ অগৰাতলিৰ পৰা ভিতৰ ভাগৰ পৰা আমি আহি এতিয়া পাইছোহি আৰু মাথাউৰিৰ পৰা আৰম্ভ কৰিছোঁ পাৰ হৈ অগৰাতলি বনাঞ্চল ভিডিঅ'টো আপোনালোকলৈ আগবঢ়াইছোঁ ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট কৰিব যিসকলে প্ৰথমে চাইছে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰিব কাষতে থকা বেল আইকনটো টিপি দিব ঘূৰি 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 কিং কব্ৰা শিবিৰ পাই গ'লোঁ কিং কব্ৰা বাইনকুলাৰ আমাৰ তাতে নাই বেলেগ আমি এতিয়া পালোহি ঘূৰি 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 আহি পাই গ'লোহি তাৰপিছত আমি এতিয়া গুচি যাম ইয়াৰ পৰা গুচি যাম পেডিচেডত খানা হ'ব আৰু অন্য এটা ব্লগত আপোনালোকক লগ পাই আছোঁ পেডিচেডত থেংক ইউ ওলালে